নমস্কার আজি 11 অক্টোবৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ কেবাটাও খবৰ আহি পৰিছে এই মুহূৰ্তত জনাজৰা ব্ৰেকিং নিউজ জাতি মাটি ভেটিৰ কথা কৈ চৰকাৰ গঠন কৰা হিমন্ত বিশ্ব শর্মাই খিলঞ্জীয়াক নিজৰ মাটিৰ পৰাই উচ্ছেদ কৰিবলৈ নতুন ষড়যন্ত্ৰ ৰচনা কৰিছে খিলঞ্জীয়াক উচ্ছেদ কৰি আদানীক 9000 বিঘা মাটি দিয়াৰ পৰিকল্পনা কৰিছে হিমন্ত বিশ্ব শর্মাৰ চৰকাৰে উমৰাংচুলৈ গৈ ৰণ হুংকাৰ দিলে কংগ্ৰেছে সদন আদালত আৰু ৰাজপথত চলিব সংগ্ৰাম হাৰিয়ানাত জাতিভিত্তিক ভূত বিভাজনে সহায় কৰিছে বিজেপি জাত বনাম অনাজাতৰ সমীকৰণত লাভান্বিত হৈছে বিজেপি প্ৰবল প্ৰতিষ্ঠান বিৰোধী ঢৌৰ পাছতো জাতিগত সমীকৰণৰ বাজিমাত বিজেপিৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে সৰব হৈ পৰিছে দেৱব্ৰত শইকীয়া দেৱব্ৰত শইকীয়াই কৈছে এবিঘা দুবিঘা নহয় একেবাৰে 9000 বিঘা মাটি ডিমা হাছাও জিলাৰ উমৰাংচু অঞ্চলৰ 9000 বিঘা মাটি আদানীক গতুৱাৰ ষড়যন্ত্ৰ ৰচনা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই সেই ঠাইত কংগ্ৰেছৰ এক প্ৰতিনিধিৰ দল উপস্থিত হৈ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ বিধায়িনী দলৰ দলপতি দেৱব্ৰত শইকীয়াই ৰাইজৰ লগত মত বিনিময় কৰে আৰু ৰাইজে কৈছে যে হিমন্ত বিশ্ব শর্মাই জাতি মাটি ভেটিৰ কথা কৈছিল আজি আমাৰ পৰা মাটি কাঢ়িনি আদানীক দিবলৈ চেষ্টা কৰিছে এটা যুগৰ অৱসান ঘটিল ধনৰ লগতে মনেৰেও ধনী আছিল ৰতন টাটা আজি তেওঁ পৃথিৱীত নাই প্ৰতিযোগিতাৰ নিগনি দৌৰত কোনেও কাকো পৰুৱাই নকৰা এই দিনটোত মানুহজনে ভাবিছিল মানুহৰ কথা অলেক প্ৰাচুৰ্যৰ গৰাকী হৈও তেওঁ জীৱন যাপন কৰিছিল সাধাৰণ মানুহৰ দৰে নিমকীয়া ভুজিয়াৰ পেকেটত 200 কেজি ড্ৰাগছ আনুমানিক মূল্য প্ৰায় 2000 কোটি টকা বৃহস্পতিবাৰে দিল্লী আৰক্ষীৰ বিশেষ কোষে জব্দ কৰিছে প্ৰায় 2000 কোটি টকাৰ মূল্যৰ কোকে আৰক্ষীয়ে ড্ৰাগছ সৰবৰাহ কৰা ট্ৰাকখনত গোপনে GPS স্থাপন কৰি ড্ৰাগছৰ ঘাটিটো উচ্ছেদ কৰিবলৈ সক্ষম হৈছে আৰক্ষীৰ মতে জব্দ কৰা ড্ৰাগছখিনি নিমখীয়া ভুজিয়াৰ পেকেটত লুকুৱাই অনা হৈছে জানিব পৰা মতে এই ঘটনাৰ মূল অভিযুক্তই লণ্ডনলৈ পলায়ন কৰিছে যোৱা 2 অক্টোবৰত 500 কেজিতকৈও অধিক কোকেইন আৰু 40 কিলোগ্ৰাম হাইড্ৰপনিক গাঞ্জা জব্দ কৰিছিল দিল্লী আৰক্ষীয়ে এই একেটা চিণ্ডিকেটৰ লগত নতুনকৈ জব্দকৃত ড্ৰাগছৰ সম্পৰ্ক আছে বুলি সদৰি কৰিছে গুৱাহাটীত নকল নোটসহ 3 সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে বৃহস্পতিবাৰে গুৱাহাটী আৰক্ষীয়ে ভুৱা নকল নোটসহ 3জনকৈ লোকক গ্ৰেপ্তাৰ কৰে সূত্ৰ অনুসৰি গোপন খবৰৰ ভিত্তিত বিশেষ টাস্ক ফৰ্চে দিছপুৰৰ বৰমতৰীয়া অঞ্চলৰ এটা এপাৰ্টমেণ্ট কমপ্লেক্সত অভিযান চলায় অভিযানৰ সময়ত আৰক্ষীয়ে নকল নোট প্ৰচলনৰ সৈতে জড়িত সন্দেহ কৰা 3জনকৈ লোকক আটক কৰে জানিব পৰা মতে অভিযুক্ত 2জন লখিমপুৰৰ নূৰ আলম শাহিদুল আলম আৰু দৰঙৰ বাসিন্দা মুন্না আহমেদ ব্যক্তি কেইজনৰ পৰা 14000 টকাৰ নকল নোট আৰক্ষীয়ে জব্দ কৰে আৰক্ষীয়ে জনোৱা মতে তেওঁলোকৰ পৰা এখন বাহন অন্যান্য সামগ্ৰীৰ লগতে 6টা মোবাইল ফোন জব্দ কৰা হৈছে দক্ষিণ কোৰিয়াৰ সাহিত্যিক হেন কাঙলৈ 2024 বৰ্ষৰ সাহিত্যৰ নবেল বঁটা বৃহস্পতিবাৰ অৰ্থাৎ 10 অক্টোবৰত নবেল একাডেমীয়ে 2024 বৰ্ষৰ সাহিত্যৰ নবেল বঁটা ঘোষণা কৰে এই বঁটা লাভ কৰিছে দক্ষিণ কোৰিয়াৰ গল্পকাৰ ঔপনিহিক হেন কাঙে উল্লেখ যে হেন কাঙে তেওঁৰ ৰচনাত ঐতিহাসিক পীড়া আৰু মানৱ জীৱনৰ ভংগুৰ তাক উন্মোচন কৰে দেশ আৰু আত্মা জীৱিত আৰু মৃতকৰ মাজৰ সংযোগৰ প্ৰতি তেওঁৰ এক অনন্য সচেতনতা আছে তেওঁৰ গদ্যত এক ধৰণৰ কাব্যিক আৰু পৰীক্ষামূলক শৈলী দেখা পোৱা যায় আমোদজনক কথাটো হ'ল যে নবেল বঁটা লাভ কৰা প্ৰথমগৰাকী দক্ষিণ কোৰিয়াৰ লেখিকা হৈছে হেন কাং জানিব পৰা মতে 1993 চনত 23 বছৰ বয়সতে কাঙে লিটাৰেচাৰ এণ্ড
সোসাইটি আলোচনীত কবি হিসাবে আত্মপ্রকাশ করে। 100 দিনত 14,000 চিকিৎসা শিবির, লাখ লাখ জ্যেষ্ঠ নাগরিকক চিকিৎসা প্রদান আয়ুষ মন্ত্রণালয়ৰ। উত্তৰ পূব ভাৰতৰ প্ৰথমটো বিশেষ পঞ্চকৰ্ম ব্লক কেন্দ্ৰীয় আয়ুৰ্বেদ গৱেষণা প্ৰতিষ্ঠানত স্থাপন। প্ৰথম 100 দিনতে বৃহৎ সংখ্যক লোকৰ অভূতপূৰ্ব উপস্থিতি। আয়ুষ মন্ত্ৰণালয়ৰ অধীনস্থ উত্তৰ পূব ভাৰতৰ অগ্ৰণী আয়ুৰ্বেদ গৱেষণা প্ৰতিষ্ঠান কেন্দ্ৰীয় আয়ুৰ্বেদ গৱেষণা প্ৰতিষ্ঠান গুৱাহাটীয়ে এখনি সংবাদমেল সম্বোধন কৰি নৱগঠিত কেন্দ্ৰীয় চৰকাৰৰ বিগত 100 দিনৰ কালচোৱাত আয়ুষ ক্ষেত্ৰই লাভ কৰা কৃতিত্বসমূহৰ ওপৰত মত প্ৰকাশ কৰে। টেনিছক বিদায় জনালে ৰাফেল নাডালে। অহা ডেভিছ কাপি হ'ব টেনিছ তাৰকা ৰাফেল নাডালৰ অন্তিম প্ৰতিযোগিতা। তাৰ পাছত আৰু টেনিছ কোৰ্টত নাডালক নেদেখিব অনুৰাগীসকলে। 22 বাৰৰ গ্ৰেণ্ড শ্লেম বিজয়ী টেনিছ তাৰকাগৰাকীয়ে অৱসৰ ঘোষণা কৰিছে। উল্লেখ্য যে নৱেম্বৰত মালগাত অনুষ্ঠিত হ'বলগীয়া ডেভিছ কাপৰ ফাইনেলত স্পেইনৰ হৈ অন্তিমখন মেচ খেলিব। এই কথা নাডালে নিজেই আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে। এক ভিডিঅ' বাৰ্তা যোগে নাডালে অৱসৰৰ কথা ঘোষণা কৰে। ভাৰত ৰত্নৰ বাবে ৰতন টাটাৰ নাম প্ৰস্তাৱৰ সিদ্ধান্ত মহাৰাষ্ট্ৰ কেবিনেটৰ। ৰতন টাটাৰ মৃত্যুৰ পাছতেই অনুষ্ঠিত হোৱা বৈঠকত শেষ শ্ৰদ্ধা জ্ঞাপন কৰি এই সিদ্ধান্ত লৈছে মহাৰাষ্ট্ৰৰ চৰকাৰে। ৰতন টাটাৰ কেইবাটাও মহৎ বাণী। ৰতন টাটাই কৈছিল, লোহাক কোনেও নিঃশেষ কৰিব নোৱাৰে, যদি পাৰে কেৱল ইয়াৰ মামৰে পাৰে। একেদৰেই আনে ধ্বংস কৰিব নোৱাৰা এজন ব্যক্তি ধ্বংস হয় নিজ মানসিকতাৰ বাবে। ৰতন টাটাই কৈছিল, আপুনি যদি খৰকৈ যাব বিচাৰে তেনেহ'লে অকলে খোজকাঢ়ক, কিন্তু যদি আপুনি বহু দূৰলৈ যাব বিচাৰে তেন্তে লগে ভাগে খোজকাঢ়ক। ৰতন টাটাই কৈছিল, আনে আপোনালৈ দলিওৱা শিলবোৰ সংগ্ৰহ কৰক আৰু সেই শিলেৰে নিৰ্মাণ কৰক স্মাৰক। ৰতন টাটাই কৈছিল, জীৱনৰ বাটত আগুৱাই যাওঁতে উত্থান পতন অতি জৰুৰী, কাৰণ ECG-ৰ সৰল ৰেখাডালেও মৃত্যুকে সূচায়। কংগ্ৰেছৰ বিৰুদ্ধে সৰব হৈ পৰিছে AIIMৰ নেতা আছাদুদ্দিন ওৱেইছী। আছাদুদ্দিন ওৱেইছীয়ে কৈছে যে য'তেই কংগ্ৰেছ পৰাস্ত হয় তাতেই আছাদুদ্দিন ওৱেইছীক জগৰীয়া কৰা হয়। আছাদুদ্দিন ওৱেইছীয়ে কৈছে, প্ৰতিবাৰেই কংগ্ৰেছৰ লোকে কয় যে আমি AIIMৰ বাবেই নিৰ্বাচনত পৰাস্ত হ'লোঁ। AIIMে হাৰিয়ানাৰ নিৰ্বাচনত এখনো আসনত প্ৰতিদ্বন্দ্বিতা কৰা নাছিল, তেন্তে কেনেকৈ পৰাস্ত হ'ল? এতিয়া এই পৰাজয়ৰ বাবে আপুনি কাক দোষাৰিব বুলি মন্তব্য কৰি আছাদুদ্দিন ওৱেইছীয়ে কংগ্ৰেছক প্ৰশ্ন কৰিছে। ৰতন টাটাৰ বাবেই আজি অসমত সহজলভ্য হ'ল কৰ্কট ৰোগৰ চিকিৎসা। অসমৰ স্বাস্থ্যসেৱাত ৰতন টাটাৰ অৱদান অতুলনীয়। এই সন্দৰ্ভত কেইবাটাও মন্তব্য কৰা হৈছে অসম চৰকাৰৰ ফালৰ পৰা। বিশিষ্ট উদ্যোগপতি তথা সমাজ হিতৈষী ৰতন টাটাৰ মৃত্যু নিশ্চিতভাৱে এটা যুগৰ সমাপ্তিক সূচাইছে। অনুগ্ৰহ, নম্ৰতা আৰু সহানুভূতিশীল হিচাপে জনাজাত সমাজ সেৱকগৰাকীৰ মৃত্যুত দেশৰ প্ৰতিটো প্ৰান্তৰ লোকে শোক প্ৰকাশ কৰিছে, যদিও অসমৰ দূৰৱৰ্তী অঞ্চলৰ লোকসকলে আজি এগৰাকী মহান সহানুভূতিশীল লোকক হেৰুৱাইছে। ৰতন টাটা বা টাটা গ্ৰুপৰ অৱদান অসমৰ বিভিন্ন ক্ষেত্ৰত অতুলনীয়। স্বৰ্গীয় ৰতন টাটাৰ উদ্যোগৰ বাবে অসমত কৰ্কট ৰোগৰ যত্ন বা পৰিচৰ্যা আৰু চিকিৎসা বৈপ্লৱিক পৰিৱৰ্তন আহিছে, যাৰ ফলত স্থাপন হৈছে অসম কেন্সাৰ কেয়াৰ ফাউণ্ডেশ্যন। অসম চৰকাৰ আৰু টাটা ট্ৰাষ্টে প্ৰথম আৰু উল্লেখযোগ্য পদক্ষেপ হিচাপে অসমত কৰ্কট ৰোগৰ যত্নৰ বুজা সমাধানৰ বাবে 2017 চনত স্থাপন কৰিছিল ACCF। অসমত ACCFৰ অধীনত 17খন কৰ্কট ৰোগ চিকিৎসালয় আছে। অসম কেন্সাৰ কেয়াৰ ফাউণ্ডেশ্যনৰ প্ৰকল্প সঞ্চালক ডাক্তৰ গৌতম চিন্তেই এই সন্দৰ্ভত কয় যে ৰাজহুৱা ব্যক্তিগত অংশীদাৰিত্ব মুডত ACCF হৈছে বিশ্বৰ সৰ্ববৃহৎ কৰ্কট ৰোগ যত্ন পদক্ষেপ।
ACCF-ৰ অধীনত অসমৰ বিভিন্ন জিলাত মুঠ 17খন কৰ্কট ৰোগ চিকিৎসালয় স্থাপন কৰা হৈছিল। মূল লক্ষ্য হ'ল কৰ্কট ৰোগৰ চিকিৎসাৰ বাবে যাতে কোনো ৰোগীয়ে ঘৰৰ পৰা 3 কিলোমিটাৰতকৈও অধিক ভ্ৰমণ কৰিব নালাগে।